হেল্ল' ফেমিলি, কেনে আছে? আশা কৰিছোঁ ভালে আছে। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যে ৰেচন কাৰ্ড এপ্লাই কৰিছে, সেই ৰেচন কাৰ্ডটো কেনেকৈ হৈছে কি হোৱা নাই চেক কৰোঁ। আৰু ধৰক আপোনালোকৰ ৰিচিপ্টখনো অহা নাই, যিহেতু আজিকালি আধাৰ কাৰ্ড ৰেচন কাৰ্ডৰ লগত লিংক থাকে, আধাৰ কাৰ্ডৰ পৰা আমি ৰেচন কাৰ্ডখন চেক কৰিম। কেনেকৈ চেক কৰিম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত প্লিজ আপোনালোকে এটাই ৰিকুৱেষ্ট, ভিডিঅ'টো লাইক কৰি দিব, চেনেলখন ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু এটা কথা, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব আৰু আপোনালোকে এনে আপোনালোকৰ প্ৰয়োজনৰ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো প্ৰেছ কৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব, তাত চাৰ্চ কৰিব মেৰা ৰেচন বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ এটা এপছ চাই পাব, আপোনালোকে প্লে ষ্টোৰ পৰাও ডাউনলোড কৰিব পাৰিব। এই এপছখন চাই লওক ভালদৰে, এপছখন ডাউনলোড কৰিব, যিহেতু মই ডাউনলোড কৰিছোঁ অলৰেডি, সেইবাবে মই চাই লওক আপোনালোকে ভালদৰে। এই এপছখনে কৰিব লাগে, অ'পেন কৰি ল'ম। অ'পেন কৰি লওক, মই বৰ্তমান ইংলিছত কৰিম। মই ইংলিছ কৰি ল'লোঁ, আপোনালোকে যি ভাষা মন যায় সেইটো কৰি ল'ব পাৰে। আৰু এতিয়া ইয়াৰ পৰা 7 নম্বৰ কুৱেশ্যনটো যোনটো চেণ্ডিং আছে, তাত কৰিবলৈ আপোনালোকে ভাষাটো ইয়াৰ পৰা চাব পাৰে। 3 ডটত ক্লিক কৰি বেংগলী, ইংলিছ, হিন্দী, কানাডা, মালায়ালম, পাঞ্জাবী, অন্যান্য বহুত ভাষা আছে, আপোনালোকে পিছতো কৰি ল'ব পাৰে। এতিয়া আমি 7 নম্বৰ আদাৰ চেণ্ডিং আছে যে, তাত ক্লিক কৰিলোঁ। ক্লিক কৰি এতিয়া আমি আধাৰ কাৰ্ডৰ পৰা চেক কৰিম। আৰু এটা কথা, আপোনালোকৰ মানে ৰেচন কাৰ্ড বনাওঁতে যাৰ ওচৰত আধাৰ কাৰ্ডটো দিছিলে, তাৰ সিহঁতৰ যিকোনো এজনৰ পৰা আধাৰ কাৰ্ডখন চেক কৰিব পাৰি। আমি এতিয়া আধাৰ কাৰ্ডটো অপশ্যনটো চিলেক্ট কৰি ল'ম, ৰেচন কাৰ্ডৰ বনাই আধাৰ কাৰ্ডৰ বনাম, যিহেতু আমি ৰেচন কাৰ্ডৰ নম্বৰটো বনাই আধাৰ কাৰ্ডৰ যিকোনো এজনৰ নম্বৰটো ইয়াত টাইপ কৰি দিলে হৈ যাব। মানে ৰেচন কাৰ্ড খোলোঁতে যাৰ যাৰ দিয়া হৈছিলে আধাৰ কাৰ্ডটো, নম্বৰটো বহাই ল'ম, বহাই ছাবমিটত ক্লিক কৰি দিম। হৈ গ'ল, ছাবমিটত ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ওলাই আহিব লিষ্টখন, চাব পাৰে আপোনালোকৰ ষ্টেট নেম, ডিষ্ট্ৰিক্ট আৰু কি আছে, স্কিম, কাৰ্ড নম্বৰ, এফ পি এছ আই ডি, সকলোবোৰ ইয়াতে পাই যাব আপোনালোকে। আৰু কিমানজন সদস্য এড আছে ঘৰৰ পৰা সদস্য, সকলোবোৰে লিষ্ট আপোনালোকে ইয়াত চাবলৈ পাৰিব। আকৌ পুনৰ আকৌ কৈছোঁ, আপোনালোকে এতিয়াও যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ, ধন্যবাদ।